ঈশ্বরে সৰজা ঐ ধানৰে কঠীয়া ঐ ব্ৰহ্মাই সৰজা ঐ নাম, বেয়া নাম ওলালে সমীবাৱে ৰাইজে প্ৰথমে লালিলাঙৈ গাওঁ। এই লালিলাঙৰ সুৰত সৃষ্টি হোৱা বমানী বিল আৰু যি আমি মাঘৰ বিহুৰ উৰুকাৰ দিনা দেখুৱাওঁ যে কেনেধৰণে এক ৰজাদিনীয়া ঐতিহ্য পৰম্পৰা অটুট ৰাখি ডিমৰীয়া ৰাইজে বিলত মাছ মাৰে, আৰু সেই বমানী বিলৰ পাৰত মই বৰ্তমান উপস্থিত আছোঁ। আৰু বৰ্তমান যি ক'ব লাগিব, বমানী বিল এক অশোষিত ডাম্পিং গ্ৰাউণ্ডত যেন পৰিণত হৈছে, কোনো দুষ্টচক্ৰ এই বিলখনত ডাষ্টবিন হিচাপে ব্যৱহাৰ কৰা পৰিলক্ষিত হৈছে, যাৰ ফলত আচলতে শংকিত হৈছে যি ডিমৰীয়াৰ ঐতিহ্য বৰ্তাই ৰখা যি ৰজাদিনীয়া পৰম্পৰা অটুট থকা ডিমৰীয়াৰ সচেতন ৰাইজ। আৰু নিশ্চয়কৈ এই বমানী বিলখনে ডিমৰীয়াৰ বহু ঐতিহ্য বহু ৰজাদিনীয়া পৰম্পৰা বৰ্তাই ৰাখিছে যেন তাৰ প্ৰমাণ এই বমানী বিল। আৰু এই বমানী বিলৰ প্ৰতি শেহতীয়াকৈ আহিছে ভাবুকি, স্থানীয় যি বিল উন্নয়ন সমিতি আছে আমি তেওঁলোকৰ পৰা মন্তব্য ল'ম। কি ক'ব, অঘোষিত ডাম্পিং গ্ৰাউণ্ডত যেন পৰিণত হৈছে বমানী বিল, কোনো দুষ্টচক্ৰই পেলাইছে বা কি ক'ব, মুঠতে বিলখন প্ৰদূষিত হৈছে। চাওক, আপোনালোকে এতিয়া দেখিলেই কেনেধৰণে আমাৰ যিটো ঐতিহ্য, আমাৰ সম্পদ, এই ডিমৰীয়া বিল, ডিমৰীয়াৰ বমানী বিলখন ধ্বংসৰ কাৰণে আচলতে ষড়যন্ত্ৰ ৰচনা কৰাৰ দৰে আমাৰ অনুভৱ হৈছে। এফালৰ পৰা চিমেণ্ট উদ্যোগৰ চিমেণ্ট, আৰু এফালৰ পৰা আনফালৰ পৰা আপোনালোকে দেখিছে যে ধুনীয়াৰ গোটেই লেতেৰা জাবৰ জোঁথৰ আনি পেলাই আমাৰ বমানী বিলত আনি পেলাই দিছে। কি কাৰণে, কি আচৰিত মানে মানুহ এনেকুৱা ধৰণৰ থাকিব পাৰে, আমাৰ এই ধুনীয়া বিলখন শেষ কৰাৰ কাৰণে চিন্তা যে তেওঁলোকৰ মনত আহিছে আৰু এনেধৰণে ডাম্পিং গ্ৰাউণ্ড কৰি গোটেই লেতেৰা আৱৰ্জনাবোৰ আমাৰ এই বিলত পেলাই দিছে, আমি সঁচাকৈ অতিকৈ দুখ পাইছোঁ। আৰু আমি প্ৰশাসনক আমি দাবী জনাইছোঁ যে এনেধৰণৰ কাৰ্যৰ লগত জড়িত যিসকল ব্যক্তি, যোনে এই কাম কৰিছে, তেওঁলোকৰ বিৰুদ্ধে উচিত তদন্ত কৰক আৰু বিহিত ব্যৱস্থা, আচলতে তেওঁলোকক কৰায়ত্ত কৰি জেলত প্ৰেৰণ কৰাৰ ব্যৱস্থা এটা কৰিবৰ কাৰণে আমি বিল কমিটিৰ ফালৰ পৰা তেওঁলোকক আমি দাবী জনাইছোঁ। হয়, আপোনালোকে কিবা ৰাজহুৱা অভিযোগ প্ৰশাসনক দিছে বা আৰক্ষী থানাত তেনেকুৱা কিবা অভিযোগ দিছে নেকি? না, আমি আজি এজাহাৰ দিম, আমি থানাত গৈ আমি এজাহাৰ দিম আৰু চাৰ্কল অফিচাৰক আমি আজিয়ে দাবী জনাম স্মাৰকপত্ৰৰ জৰিয়তে যে ইয়াৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰক। আমি আমি তেওঁলোকক দাবী জনাম যে তেওঁলোকক অতি শীঘ্ৰে কৰায়ত্ত কৰক, কৰায়ত্ত কৰি পেলাই তেওঁলোকক জেল হাজোতত প্ৰেৰণ কৰক। নহ'লে এনেধৰণৰ ব্যক্তি যদি আমাৰ সমাজত থাকে, আমাৰ ঐতিহ্য, আমাৰ পৰম্পৰা, আমাৰ এইবোৰ যি বিলৰ বিল, আমাৰ এই সম্পদসমূহ কিন্তু তেওঁলোকে ধ্বংস কৰিব নিশ্চিত। কাৰণ আপোনালোকে দেখি আহিছে যে বিলখন এফালৰ পৰা আমাৰ সংকটত আহিছে, এফালৰ পৰা চিমেণ্ট উদ্যোগৰ চিমেণ্ট, আৰু এফালে আপোনালোকে দেখিছে গোটেই লেতেৰা জাবৰ আনি পেলাই দিয়া হৈছে। এনেদৰে যদি হৈ থাকে তেনেহ'লে নিশ্চয় আমাৰ এই সম্পদ আমাৰ ৰক্ষা নপৰিব। হয়, নিশ্চয়কৈ এয়া আছিলে বিল উন্নয়ন সমিতিৰ স্থানীয় লোক। আৰু নিশ্চয়কৈ আমি পৰিৱেশ পুনৰবাৰ দেখুৱাইছোঁ কেনেধৰণৰ এক প্ৰদূষণ সৃষ্টি হৈছে।